हेलो पार्टनर तो देखा पाई আছে এইটো Maruti 800 Euro 2 মডেল তো ইয়াৰ এইটো গাড়ী নন এসি ইয়াৰ যেটো থাকিব লাগে জায়গাটো দেখা পাই আছে এসি কম্প্রেসর জায়গাটো খালি কন্ডেন্সার খালি ভিতৰত দেখা পাই আছে নন এসি গাড়ী এসি লগাব লাগিব এটি হল কুলিং কয়েল এটা দেখা পাই আছে ওভারফ্লো পাইপ যেটো ঠান্ডা হলে পানী ওলাই যায় এটো আৰু এটো হল সুব্রসৰ অৰিজিনাল যেটো সুব্রস কোম্পানী আহে এটো তো ইয়াতে এক কুলিং কয়েল ফিক্স আৰু যেটো অটো কাট সেন্সর এটো হয় অটো কাট সেন্সর দেখা পাই আছে তো ইয়াতে সম্পূৰ্ণভাৱে সকলো বস্তু লাগি আহে সুব্রসৰ আনিলে দেখা পাইছে মাৰুতি কাৰ এটো খোলা হৈছে ফিটিং কৰিম তো ফাইনালি ভিতৰত লৈ আহিলো কুলিং কয়েল বক্সটো তো নন এসি গাড়ীৰ এইবিলাক ব্লক থাকে যেবিলাক মানে পাইপ সমূহ ফুটাটো তাৰ পিছত ওভাৰফ্লো ফুটাবিলাক এইবিলাক দেখা পাই আছে তো এইবিলাক ব্লক থাকে এটো ওলাই দিব লাগিব দুটা এটো হল এসিৰ দুটা সমূহ আৰু এটা আৰু এইপিনে আছে এটা যেটো পানী ওলোৱা ওভাৰ পাইপ এইপিনে এটো ওলাই দিব লাগিব তো এটো হল এসি সুইচটো এই সুইচটো লাগিব আৰু বাকি ওয়্যাৰিং থাকে এটো সুইচ ডাইৰেক্ট লগাই দিলে হৈ গল ইয়াৰ ভিতৰত কানেকশন আছে কানেকশনটো বিচাৰি আছো তো হেল্ল পার্টনার ওয়েলকাম ব্যাক টু মাই চ্যানেল টেকমাস্টার তুফান তো আজিৰ ভিডিওটো এইটোই নন এসি গাড়ীত সম্পূৰ্ণ সিস্টেম এসি সিস্টেম লগোৱা কেনেকৈ লগায় আৰু কেনেকৈ চেক কৰে এইবিলাক সম্পূৰ্ণ ভিডিও বনাম তো এইটো হল কানেকশনটো এটো কানেকশন তো কানেকশন অলৰেডি দিয়া থাকে ওয়্যারিং চেঞ্জ কৰিব নালাগে ওয়্যারিং অলৰেডি থাকেই মাত্ৰ সুইচ বিলাক লগাব লাগে তো বাকি বিলাক খোলা আছে এই মিটাৰটো লগাম আৰু সুইচ বিলাক লগাই বাহিৰৰ যিমান আছে বিলাক লগাই চেক কৰিম তো সুইচটো কানেকশন দিবই লাগিব তো আহি যায় সুইচত আৰু এটো হল ডাবল মানে এটো এসি যেটো লাগে পুলি এটো ডাবল থাকে আৰু যেটো নন এসি গাড়ীত এটো সিঙ্গেল পুলি থাকে তো যাৰ গাড়ীত লগোৱা আছে এটো খুলিব লাগিব এটো লগাব লাগিব তো লগাই দিয়া হৈছে তো দেখা পাইছে কন্ডেন্সাৰ নতুন এটো তাৰপিছত তলত পাইপ জয়েন এপিনৰ পৰা এপিনে আহি আৰডি বটলত পাব এটো পাইপ তো এটো আৰডি বটল লাগিল লিকুইড জয়েন আৰু এটো এটা প্ৰেসাৰ সুইচ লিকুইড জয়েন তো এটো প্ৰেসাৰ সুইচৰ কানেকশন গাড়ীত থাকেই আৰু ইপিনে আছে ৰিলে এসি ৰিলে এই ৰিলেটো আহে পুৰা সেটত ইয়াতে নন এসি কাৰণে ইয়াতে ৰিলেটো নাথাকে কিন্তু এইটো এসি ৰিলে এই কোণা 3 নম্বৰটো থাকে এসি ৰিলে থাকিব তো লগাই দিলো নতুন তো এইফালে দেখা পাই আছে এইটো হল তো সেকশন পাইপ তো এইটো কুলিং কয়েল টু কম্প্রেসর জয়েন তো দেখা পাইছে কম্প্রেস চলি আছে এইটো ঠান্ডা হয় লিকুইড বলে এইটো কি কয় ঠান্ডা পাইপটো মানে লো প্রেসার পাইপ তাৰ পিছত যেটো এইফালে দেখা কম্প্রেসৰৰ পৰা এইফালে কন্ডেন্সাৰত লাগিব রিচার্জ পাইপ এটো গৰম হয় পাইপটো এটো গৰম হ'ব তো দেখা পাই আছে এটো কন্ডেন্সাৰত লাগি আছে কন্ডেন্সাৰৰ পুৰা গৰম হয় আৰু গৰম হোৱাৰ যেটো ফেন থাকে ৰেডিয়েটৰ ঠান্ডা কৰা এই ফেনটো এই কন্ডেন্সাৰটো ঠান্ডা কৰিলে সেই ভিতৰত ঠান্ডা পোৱা যায় মানে ফেনটো এটা কিন্তু ঠান্ডা মানে গৰম বস্তু দুটা যেনেকৈ ৰেডিয়েটৰ আৰু এটা হল কন্ডেন্সাৰ তো দেখা পাইছে প্ৰেসাৰ 40 আছে মানে বহুত ধুনিয়া মানে ঠান্ডা বহুত হৈ আছে তো ইয়াৰ কানেকশন যেটো প্ৰেসাৰ সুইচৰ এটো খুলি দিলে অফ হৈ গল তো আৰু লগাই দিলো মানে লগালে আৰু অন হ'ব তো হৈ গল অন তো প্ৰেসাৰ সুইচৰ কানেকশন ঠিক আছে কাৰণ খোলাৰ লগে অফ হ'ব লাগে আৰু লগালে অন হৈ যাব লাগে লগতে ইপিনেও আছে চেক কৰিব লগা তো মিটাৰটো লগোৱা হল কাৰণ মিটাৰটো লগাব লাগে এই কাৰণে কাৰণ স্টাৰ্ট দি চেক কৰিম তো মিটাৰটো লাগে মিটাৰ নহলে অসুবিধা তো ইয়াত লাইট জ্বলিব লাগে লাইট জ্বলি আছে এসি অন কৰিলে লাইট জ্বলে যেটো তো আন্ধাৰত দেখা পোৱাৰ কাৰণে ইয়াত এটা লাইট থাকে তো অফ হৈ গল তো এটো কানেকশন এনেকা থাকে গাড়ীতে দিয়া থাকে সম্পূৰ্ণ ওয়্যারিং মানে যেটো সুইচৰ
আৰু এইফালে অটোকাট সেন্সাৰ প্ৰেছাৰ সুইচ তাৰপিছত ৰিলে কানেকশ্যন মানে A to Z থাকে ইয়াতে কোনো এক্সট্ৰা বস্তু লগাব মানে ওয়াৰিং টোয়াৰিং চেঞ্জ কৰিব নালাগে আৰু তিনিটা বস্তু আনিলে হ'ল অটোকাট সেন্সাৰটো থাকে বক্সৰ লগত তাৰপিছত এটা এক্সট্ৰা সুইচ লাগিল AC সুইচ তাৰপিছত ৰিলে আৰু প্ৰেছাৰ সুইচটো থাকে পাইপত লাগি তো সেইটো তো আৰু বাকি কানেকশ্যন সব থাকে তো এইটো সিস্টেম লগাই বহুতে সুবিধা আৰু এনেকুৱা মানে Euro 238 লগালে একদম নতুন কোম্পানীৰ পৰা অহা দৰে ঠাণ্ডা পায় কাৰণ ইয়াৰ ইঞ্জিনটো বহুতে ভাল থাকে আৰু ওয়াৰিংটো সম্পূৰ্ণ দিয়া থাকে সেইকাৰণে বহুত সুবিধা লগোৱাৰ কাৰণে তো এইটো খুলি চালে গম পোৱা যাব যে এচিটো অফ নহয় কাৰণ এইটো খুলিলে অফ হ'ব লাগে অফ হ'লে গম পোৱা যাব যে ওয়াৰিংটো ঠিক আছে এই সাইডৰ মানে যেটো অটোকাট সেন্সাৰৰ লাইনটো ঠিক আছে তো এইটো লগোৱাৰ পিছত আৰু অটোকাট চেক কৰিব লাগিব কাৰণ অটোকাট নহলে সিস্টেমটো বেয়া হোৱাৰ বহুতেই সম্ভাৱনা থাকে কাৰণ যিকোনো গাড়ী যেনে এসি আৰু যদি অটোকাট নহয় সিস্টেমটো বেয়া হৈ যায় কিবা কিবি জ্বলি যায় তো হেতুৰ কাৰণে অটোকাটটো থাকিব লাগিব অটোকাট হ'বই লাগিব আৰু অটোকাট চেক কৰিব লাগিব কাৰণ নতুন সিস্টেম লগালো সেইকাৰণে অটোকাট সেন্সাৰটো অটোকাট হয় নে নহয় এইটো চেক কৰি ল'বই লাগিব নতুন সিস্টেম হয়তো হৈ যাব তথাপিও এবাৰ চেক কৰি ল'ম তো এইটো কানেকশ্যন লগাই দিম কানেকশ্যন লগাই দিলে চলিব লাগে চলি যাব তো কানেকশ্যন লগাই দিম আৰু ইপিনে আছে এইটো হ'ল হাৱাৰ যেটো খিৰিকী থাকে এটা বাহিৰৰ হাৱা ভিতৰৰ হাৱা মানে বাহিৰৰ হাৱা অফ কৰাৰ কাৰণে আৰু খোলাৰ কাৰণে ইয়াতে এইটো কেবল তো এই কেবলটো লগাই দিব লাগিব এনেকে এইটো বাহিৰৰ হাৱাটো বন্ধ কৰি ৰাখিব লাগিব কাৰণ বাহিৰৰ হাৱাটো আহিলে ঠাণ্ডা কম আহে তো বাহিৰৰ খিৰিকীটো অফ কৰি ৰাখিলে ঠাণ্ডা বাঢ়িব লগতে লেতেৰা নহ'ব বহুতো ভাল হয় বাহিৰৰ যেটো হাৱা সেইটো বন্ধ কৰি ৰাখিলে বহুত ভাল তো ইয়াতে যেটো আৰডি বটল এইটো গৰম হ'ব লাগে তো গৰম হৈ আছে তো এইফালে জয়েন্ট বিলাক সব গৰম হয় মাত্ৰ হয় এটাই সেকশন পাইপটো ঠাণ্ডা হয় আৰু এইবিলাক সব গৰম তো দেখা পাইছে পাকেট বিলাক সব ৰছৰ এইবিলাক যিমান আছিল আৰু মানে এইবিলাক সব এসি সিস্টেমত আহা কন্ডেন্সাৰৰ পৰা লৈ পুৰা সিস্টেম সব জেনুইন এইটো লগালে একদম ফাটাফাটি ঠাণ্ডা এইটো পুলি সিঙ্গেল দেখা পাই আছে গাড়ীটো পুলি গাড়ীৰ যেটো ইঞ্জিন পুলি থাকে এইটো পুলি নতুন পুলি লগোৱা হৈছে ডাবল পুলি তো বাকি ভিতৰত সকলো ফিটিং হৈ গ'ল দেখা পাই আছে সকলো ফিটিং হৈ গ'ল এইটো এসি সুইচটো ইয়াতে কাটি লগাব লাগে তো লগাই দিছো তো বাকি ইফালে সম্পূৰ্ণ হৈছে আৰু এনেকুৱা ভিডিও বনোৱা হৈছিল এটা ৰিকনৰ মানে মাৰুতি কাৰ ৰিকন যেটো সিস্টেম আহে এটো লগালে কেনেকুৱা হয় তো এটো মই বনাইছিলো আৰু এইটো হল ওভাৰফ্লো যেটো পানী ঠাণ্ডা হলে যেটো পানী পৰিব লাগে বাহিৰত এইটো পাইপটো তো এইটো আহি যায় কিন্তু ৰিকনত পোৱা নাযায় কিন্তু অৰিজিনালত সব আহি যায় অৰিজিনাল বহুত হৈ যায় মানে ব্ৰেন্ড নিউ ললে আৰু এনে ধৰণৰ Euro 238 হলে ব্ৰেন্ড নিউ লোৱাটো বহুতেই ভাল কাৰণ ব্ৰেন্ড নিউত কোনো কমপ্লেইন নাই আপুনি একদম গাড়ী নতুন গাড়ী লোৱাৰ দৰে তো এইটো অটোকাট হৈ গ'ল তো অটোকাটটো লাষ্ট চেক মানে লাষ্ট চেক আৰু ইয়াৰ পিছত আৰু কোনো চেক নাই তো এইটো নিজে অন হ'ব আৰু অন হলে অটোকাট কোৱা হয় এইটো অন হৈ গ'ল তো ভিডিও ইমানেই আছিল আজিৰ ভিডিও ভালে লাগলে লাইক কৰিব আৰু যিসকল নতুন সেইসকলে সাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব কমেন্ট কৰি দিব তো আজিৰ কাৰণে বাই বাই